বন্ধুসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি জানিম এঞ্জেল ওৱানত আপোনালোকে ট্ৰেডিং কৰি কি ধৰণে প্ৰতিদিনে অতি কমেও 10,000 টকাকৈ ইনকাম কৰিব পাৰিব। আপুনিও যদি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব বিচাৰিছে আৰু এঞ্জেল ওৱানৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰিছে কিন্তু আপুনি কি ধৰণে এঞ্জেল ওৱানত ট্ৰেডিং কৰিব লাগে, শ্বেয়াৰ বাই কৰিব লাগে নতুবা কেতিয়া সেল কৰিব লাগে সম্পূৰ্ণ ডিটেইলত নাজানে তেনেহলে এই ভিডিঅ'টো আপুনি অকনো স্কিপ নকৰাকৈ চাব। বন্ধুসকল ময়ো ইতিমধ্যে এঞ্জেল ওৱানত প্ৰতিদিনে ট্ৰেডিং কৰি 5,000, 8,000, 10,000, 12,000 টকালৈ ইনকাম কৰিছো। এয়া আপোনালোকে স্ক্ৰীনশ্বট চাই ল'ব পাৰে। আপুনিও এনেধৰণে ট্ৰেডিং কৰি প্ৰতিদিনে ইনকাম কৰিব পাৰিব। যদি আপুনি এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই তেনেহলে এই ভিডিঅ'টোৰ পিছত যদি আপুনি ট্ৰেডিং কৰিবলৈ চেষ্টা কৰে তেনেহলে নিশ্চয় আপোনাৰ কেতিয়াও লছ নহব, সদায়ে প্ৰফিট কৰিব পাৰিব। কাৰণ এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম এঞ্জেল ওৱানত আপোনালোকে কেতিয়া ট্ৰেডিং কৰিব লাগে, মিউচুৱেল ফাণ্ড কি, মিউচুৱেল ফাণ্ডত আপুনি কি ধৰণে ইনভেষ্ট কৰিব, ইনভেষ্ট কৰাৰ বেষ্ট টাইম কি, লগতে আপুনি জানিব পাৰিব এঞ্জেল ওৱানৰ ক্লোজিং ডে কেতিয়া, লগতে কেতিয়া ইনভেষ্ট কৰিলে আপোনাৰ সম্পূৰ্ণ লছ হ'ব আৰু কেতিয়া ইনভেষ্ট কৰিলে আপোনাৰ প্ৰফিট হ'ব, সকলো ডিটেইল এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। বন্ধুসকল এঞ্জেল ওৱানত ট্ৰেডিং কৰাৰ বাবে পোনপ্ৰথমে আপোনালোকে এঞ্জেল ওৱান এপছটো অপেন কৰি ল'ব। এঞ্জেল ওৱানৰ হোম স্ক্ৰীনটো এনেকুৱা ধৰণৰ এয়া আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে ট্ৰেডিং কৰাৰ আগতে আপুনি পোনপ্ৰথমতে ডিমেট একাউণ্ট এটা খুলি ল'ব লাগিব। আপোনাৰ যদি ডিমেট একাউণ্ট আছে তেনেহলে আপোনাৰ স্ক্ৰীনত এনেধৰণে দেখুৱাব আৰু যদি আপোনাৰ ডিমেট একাউণ্ট নাই তেনেহলে যদি আপোনালোকে বিচাৰে কি ধৰণে ডিমেট একাউণ্ট খুলিব লাগে তাৰ এটা ভিডিঅ' বনাই দিব লাগে তেনেহলে মোক কমেণ্ট কৰিব, মই ডিমেট একাউণ্ট খোলাৰ প্ৰচেছটো আপোনালোকক দেখুৱাই দিম। এতিয়া আপোনালোকে হোম স্ক্ৰীনৰ একদম ওপৰত দেখিবলৈ পাইছে দুটা অপশ্যন, এটা হৈছে নিফটি আৰু আনটো হৈছে বেংক নিফটি। নিফটিত ভাৰতৰ টপ 50টা কোম্পানীৰ ডাটা দেখুৱাই, য'ত দেখিবলৈ পাইছে এই কোম্পানীবোৰ আজি কিমান ওপৰলৈ গৈছে নতুবা এই কোম্পানীকেইটা আজি কিমান ডাউনত আছে। যদি আপুনি নিফটিত চিলেক্ট কৰি দিয়ে তেনেহলে ইণ্ডিয়াৰ টপ কোম্পানীবোৰৰ লিষ্ট আপুনি দেখিবলৈ পাব আৰু ইয়াৰ শ্বেয়াৰ কিমান ওপৰলৈ গৈছে বা কিমান নামি আছে তাৰো আপোনালোকে ডিটেইল দেখিবলৈ পাব। লগতে আপোনালোকে ওপৰত ইয়াৰে পাৰ্চেণ্টেজটো দেখিবলৈ পাইছে 0.13% আজি ডাউনত আছে। যিহেতুকে এই নিফটিত 50টা কোম্পানী আছে সেয়েহে গোটেইকেইটা কোম্পানী আজি ডাউনত নাই, তাৰে কিছুমান কোম্পানীহে ডাউনত আছে আৰু মেক্সিমামে ইয়াৰ পাৰফৰ্মেন্স ভাল কৰি আছে। এতিয়া আপুনি স্ক্ৰল কৰি তললৈ যদি আহে তেনেহলে দেখিবলৈ পাব যিকেইটা কোম্পানী আজি ডাউনত আছে সেই কোম্পানীকেইটা আপুনি দেখিবলৈ পাব। যিকেইটা কোম্পানীৰ পইণ্টবোৰ ৰঙা আখৰেৰে লিখা আছে সেই কোম্পানীবোৰ ডাউনত গৈ আছে, অৰ্থাৎ যিবোৰ কোম্পানী আপত গৈ আছে সেই কোম্পানীবোৰ পইণ্টবোৰ গ্ৰীণত লিখা আছে আৰু যিবোৰ কোম্পানী ডাউনত গৈ আছে সেই কোম্পানীবোৰ ৰেড কালাৰত লিখা আছে। আপোনালোকে ইয়াৰ পৰাই বুজিব পাৰিব। এতিয়া বেক হৈ আহিছো, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে বেংক নিফটি। ইয়াতে ভাৰতৰ টপ 50টা বেংকৰ শ্বেয়াৰৰ ইনফৰমেশ্যন প্ৰভাইড কৰা হৈছে। ইয়াতে আপুনি যদি ক্লিক কৰি দিয়ে তেনেহলে আপুনি দেখিবলৈ পাব ভাৰতৰ টপ 50টা বেংকৰ ইনফৰমেশ্যন। ইয়াতে আজিৰ পইণ্টটো দেখিবলৈ পাইছে 191.85% আপত গৈ আজি মাৰ্কেট ক্লোজ হৈছে। এতিয়া কোনটো কোম্পানী যদি শ্বেয়াৰ বাঢ়িছে তাৰ বিষয়ে চাব বিচাৰে তেনেহলে আপোনালোকে লিষ্টত দেখিবলৈ পাইছে পাঞ্জাৱ নেশ্যনেল বেংক, বেংক অফ বৰোদা, এক্সিছ বেংক, SBI, ইণ্ডাছলেণ্ড বেংক, HDFC বেংক ইত্যাদি। কিছুমান এনেকুৱাও বেংক আছে যাৰ আজি পাৰফৰ্মেন্স খুব বেয়া, যেনে কটাক বেংক, AUB বেংক, ICICI বেংক, ফেডাৰেল বেংক ইত্যাদি। এতিয়া তাৰ পৰা বেক কৰি আহক। ইয়াতে আপোনালোকে এটা কলা বক্স দেখিবলৈ পাইছে। ইয়াতে আপুনি যিবোৰ শ্বেয়াৰ কিনে বা বিক্ৰী কৰে তাৰ ডিটেইল ইয়াতে দেখিবলৈ পাব। যেনে আপুনি এটা শ্বেয়াৰ কিনি কিমান প্ৰফিট কৰিছে নতুবা যদি লছ কৰিছে তাৰ ডিটেইলো আপুনি ইয়াতে লাভ কৰিব। যেনে আপোনালোকে এয়া দেখিবলৈ পাইছে 16.08% মোৰ আজি গেইন হৈ আছে, অৰ্থাৎ প্ৰফিট হৈ আছে। তাৰপিছত অলপমান তলত আহিব, ইয়াতে আপোনালোকে তিনিটা অপশ্যন দেখিবলৈ পাইছে, IPO, মিউচুৱেল ফাণ্ড আৰু ETF। IPO মানে হৈছে যিবোৰ কোম্পানী এতিয়াও শ্বেয়াৰ মাৰ্কেটত লিষ্টেড হোৱা নাই কিন্তু কিছুদিন পিছতেই লিষ্টেড হ'ব। তাৰ আগতে এনাউন্সমেণ্ট কৰি দিয়ে, আপোনালোকে তাৰো শ্বেয়াৰ কিনিব পাৰিব যেতিয়া এই শ্বেয়াৰবোৰ লিষ্টেড হৈ যাব। IPOত আপোনালোকে ক্লিক কৰি তাৰ লিষ্টবোৰ আপোনালোকে দেখিবলৈ পাব। এতিয়া যদি আপোনালোকে এইটো এপ্লাই কৰিব বিচাৰিছে তেনেহলে ইয়াতে ক্লিক কৰি দিব। তাতে আপোনালোকে ডিটেইলছবোৰ দেখিবলৈ পাইছে। বাইডিং প্ৰাইচ হৈছে 101 টকা আৰু এই কোম্পানীটোৰ চাইজ হৈছে 800 কোটি টকা। এতিয়া আপোনালোকে যদি এপ্লাই কৰিব বিচাৰিছে তেনেহলে তলত যাব, তাতে এপ্লাই নাও অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব আৰু যেতিয়া এই কোম্পানীটো লিষ্টেড হৈ যাব আপোনাৰ শ্বেয়াৰটো পাৰচেছ হৈ যাব। প্ৰিয় বন্ধু, আপুনি যদি এজন নতুন ট্ৰেডাৰ হয় তেনেহলে কেতিয়াও IPOত পাৰচেছ নকৰিব, কাৰণ IPOৰ প্ৰাইচ প্ৰায় চেঞ্জ হৈ থাকে। এতিয়া আপোনাক 101 টকা দেখুৱাই আছে, কেতিয়াবা হয়তো 50 টকাও হৈ যাব পাৰে। সেয়েহে বিগিনাৰ্ছসকলে পৰাপক্ষত IPO নিকিনাটোৱেই ভাল। এতিয়া আপুনি বেক হৈ আহিব, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে মিউচুৱেল ফাণ্ড। বন্ধুসকল প্ৰথমতে আহকচোন আমি শ্বেয়াৰ কি ধৰণে পাৰচেছ কৰিব বা চেল কৰিব তাৰ বিষয়েহে আগতে জানি লওঁ। এতিয়া আপোনালোকে স্ক্ৰল কৰি অকমান তললৈ আহিব, ইয়াতে আপোনালোকে দুটা অপশ্যন দেখিবলৈ পাইছে, ৰিৱাৰ্ড এণ্ড অফাৰ্ছ আৰু ৰাইট চাইডে আছে ৰেফাৰ্ছ এণ্ড আৰ্নছ ₹500,
অৰ্থাৎ আপুনি এটকাও খৰচ নকৰাকৈ কেৱল এই এপছটো যদি কাৰোবাক ৰেফাৰ কৰে অৰ্থাৎ শ্বেয়াৰ কৰি দিয়ে তেনেহ'লে 500 টকালৈ প্ৰতিটো ৰেফাৰ্ছত আপুনি আৰ্ণ কৰিব পাৰিব। এয়া আপোনালোকে দেখিবলৈ পাইছে মই এতিয়ালৈকে ৰেফাৰ কৰি 21,000 টকালৈ ইনকাম কৰিছোঁ। আপুনিও এই ধৰণে ইনকাম কৰিব পাৰিব। কেৱল লিংকটো আপুনি শ্বেয়াৰ কৰিয়ে 500 টকালৈ প্ৰতিটো ৰেফাৰ্ছত ইনকাম কৰিব পাৰিব। শ্বেয়াৰ কৰিবলৈ তলত থকা শ্বেয়াৰ লিংক ভায়া হোৱাটছএপত আপুনি ক্লিক কৰি দিব। তাৰপিছত হোৱাটছএপত গৈ আপোনাৰ বন্ধু বান্ধৱীসকলক বা ফেমিলি মেম্বাৰক শ্বেয়াৰ কৰি দিব আৰু তেখেতসকলে যেতিয়া এই এপছটো ইনষ্টল কৰিব আপুনি অট'মেটিকেলি 500 ৰুপিজ আপোনাৰ একাউণ্টত লাভ কৰিব। এতিয়া শ্বেয়াৰ বাই কৰিবলৈ আপোনাৰ একাউণ্টত বেলেঞ্চ থাকিব লাগিব। এয়া চাওক মোৰ একাউণ্টত বৰ্তমান 13 টকা 60 পইচা আছে। সেয়েহে মই এতিয়া মোৰ একাউণ্টত বেলেঞ্চ ভৰাম। বেলেঞ্চ ভৰাবলৈ এড ফাণ্ডত আপুনি ক্লিক কৰি দিব। এতিয়া মই 100 টকা এটা এড কৰিম। আপুনি যিমান টকা ইয়াতে এড কৰিব বিচাৰিছে এড কৰিব পাৰিব। 100ৰ পৰা আপুনি 100, 200, 300, 1000, 2000, লাখ টকা আপুনি যিমানেই এড কৰিব বিচাৰিছে সিমানেই এড কৰিব পাৰিব। কিন্তু মই বৰ্তমান 100 টকা এটা এড কৰিম। তাৰপিছত ফোনপে, গুগল পে, UPI, নেট বেংকিং যিহৰ জৰিয়তে আপুনি কৰিব বিচাৰিছে এড কৰিব পাৰিব। মই এতিয়া ফোনপেৰ জৰিয়তে এড কৰি দিলোঁ। এয়া চাওক মোৰ 100 টকা এড হৈ গৈছে। আগতে মোৰ 13 টকা 60 পইচা আছিল। 100 টকা এড কৰাৰ লগে লগে মোৰ 113 টকা 60 পইচা হৈ গ'ল। এতিয়া আমি শ্বেয়াৰ বাই কৰিবলৈ হোম পেজলৈ যাম। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ৱাটচ লিষ্ট। তাতে আপোনালোকে ক্লিক কৰি দিব আৰু দেখিবলৈ পাব এটা মেনুৱেল ৱাটচ লিষ্ট য'ত অলৰেডি বহুতো কোম্পানী এড হৈ আছে। যিহেতুকে ভাৰতত লাখ লাখ কোম্পানী আছে কিন্তু গোটেইবোৰ কোম্পানীতো আমি ইনভেষ্ট নকৰোঁ। যিবোৰ কোম্পানী আমি চিনি পাওঁ জানো তেনেকুৱা ধৰণৰ কোম্পানীতহে আমি ইনভেষ্ট কৰিম। তেনেহ'লে আপুনিও এটা পাৰ্চনেলাইজ ৱাটচ লিষ্ট বনাই ল'ব পাৰিব। আপুনি যদি ৱাটচ লিষ্ট বনাব বিচাৰিছে তেনেহ'লে আপুনি প্লাছ আইকনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ ৱাটচ লিষ্টৰ নাম লিখিব আৰু ক্ৰিয়েট কৰি দিব। তাৰপিছত আপুনি যিটো কোম্পানীত ইনভেষ্ট কৰিম বুলি ভাবিছে বা যিটো কোম্পানীত ইনভেষ্ট কৰিলে আপোনাৰ ইনকাম হোৱাৰ সম্ভাৱনা বেছি আছে তেনেকুৱা ধৰণৰ কোম্পানী আপুনি চাৰ্চ কৰি ল'ব। চাৰ্চ কৰি আপুনি ৱাটচ লিষ্টত এড কৰি ল'ব। বন্ধুসকল এইখিনিতে আপোনালোকক এটা মই কথা ক'ব বিচাৰিছোঁ, কেতিয়াও বেলেগৰ কথা শুনি আপোনালোকে ইনভেষ্ট নকৰিব। আপুনি নিজেই এই পৰীক্ষা নিৰীক্ষা কৰি চাব কোনটোত ইনভেষ্ট কৰিলে আপোনাৰ লাভ হোৱাৰ সম্ভাৱনা আছে বা ক'ৰ পৰা আপোনাৰ লাভ হ'ব তেনেকুৱা ধৰণৰ কোম্পানী আপুনি বাছি ল'ব। তাৰপিছতহে আপুনি ইনভেষ্ট কৰিব। কাৰো কথা কিন্তু ইয়াতে আপুনি নুশুনিব। আপোনাৰ নিজৰ মতেহে আপুনি সদায় ইনভেষ্ট কৰিব। মই এতিয়া আপোনালোকক IDFC ফাৰ্ষ্ট বেংকৰ এটা শ্বেয়াৰ কিনি দেখুৱাই দিম। আপোনালোকে আপোনালোকৰ মতে শ্বেয়াৰ কিনিব। মই কেৱল আপোনালোকক দেখুৱাবৰ বাবেহে এই শ্বেয়াৰটো আপোনালোকক কিনি দেখুৱাম। বাই কৰিবলৈ মই IDFC ফাৰ্ষ্ট বেংকত মই ক্লিক কৰি দিলোঁ। তাৰপিছত আপোনালোকে ওপৰত দেখিবলৈ পাইছে ডেলিভাৰী আৰু ইণ্ট্ৰাডে। ডেলিভাৰীত আপোনালোকে যদি পাৰ্চেছ কৰে তেনেহ'লে আপুনি শ্বেয়াৰটো বহুদিনলৈকে হোল্ড কৰি ৰাখিব পাৰিব। কিন্তু যদি আপুনি ইণ্ট্ৰাডেত পাৰ্চেছ কৰে আপুনি এদিনতেই আপুনি শ্বেয়াৰটো বিক্ৰী কৰিব লাগিব। সেয়েহে আপোনালোকে পৰাপক্ষত ডেলিভাৰীতহে আপোনালোকে পাৰ্চেছ কৰিব। ইণ্ট্ৰাডেত পাৰ্চেছ কৰিলে আপোনালোকৰ হয়তো লছ হ'ব পাৰে। এতিয়া মই এই কোম্পানীটোৰ এটা শ্বেয়াৰ বাই কৰিম। সেয়েহে নাম্বাৰ অফ শ্বেয়াৰত মই 1 টাইপ কৰিম। এতিয়া আপুনি দুটা অপশ্যন দেখিবলৈ পাইছে মাৰ্কেট আৰু লিমিট। আপুনি যদি মাৰ্কেট প্ৰাইচত এই শ্বেয়াৰটো কিনিব বিচাৰিছে তেনেহ'লে মাৰ্কেট প্ৰাইচত ক্লিক কৰি দিব। কিন্তু আপুনি যদি ভাবে যে এই শ্বেয়াৰটো বৰ্তমান 83.40 হৈ আছে ৰুপিজ, যদি আপুনি ভাবে যে এই শ্বেয়াৰটো যদি 80 টকালৈ নামি আহে তেনেহ'লে মই পাৰ্চেছ কৰিম, তেনেহ'লে আপুনি লিমিট লগাই ৰাখিব পাৰিব 80 টকাৰ। আৰু যেতিয়াই এই শ্বেয়াৰটো 80 টকা হৈ যাব তেনেহ'লে অট'মেটিকেলি এই শ্বেয়াৰটো বাই হৈ যাব। তাৰপিছত আপুনি বাই অপশ্যনটোত ক্লিক কৰি দিব আৰু কনফাৰ্ম কৰি দিব। এতিয়া আপোনালোকে এয়া দেখিবলৈ পাইছে বৰ্তমান সময়ত মাৰ্কেট ক্ল'জ হৈ আছে। অহাকালি ঠিক 9:15 এই মাৰ্কেট অ'পেন হ'ব আৰু অ'পেন হোৱাৰ পিছতেই মোৰ শ্বেয়াৰটো পাৰ্চেছ হৈ যাব। বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক এঞ্জেল ওৱানত কি ধৰণে শ্বেয়াৰ বাই বা চেল কৰিব লাগে তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে আপোনালোকে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তাৰ বিষয়েও কমেণ্ট কৰিব। মই আপোনালোকে যেনে ধৰণৰ ভিডিঅ' চাব বিচাৰিছে তেনেকুৱা ধৰণৰ ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ।